আজি সংসদত দাখিল করা হব কেন্দ্রীয় সরকারের অন্তর্বর্তীকালীন বাজেট। বিত্তমন্ত্রী নির্মলা সীতারমণে একেরাহে ষষ্ঠবারের বাবে দাখিল করব 24-25 বিত্তীয় বর্ষের বাজেট, মোদী সরকারের দ্বিতীয় কার্যকালের অন্তিম বাজেটক লৈ উৎকণ্ঠিত দেশবাসী। 7 ঘণ্টা জেরার অন্তত গ্রেপ্তার ঝাড়খণ্ডের মুখ্যমন্ত্রী হেমন্ত সোরেনক। ভূমি কেলেঙ্কারির গোচরত হেমন্ত সোরেনক গ্রেপ্তার করে ইডির তদন্ত, ঝাড়খণ্ডের পরবর্তী মুখ্যমন্ত্রীর দিকে চম্পায় সোরেন। আদালতের রায়ের পিছতে আজি পুয়া জ্ঞানব্যাপী চৌহদত হিন্দুর পূজা অর্চনা। মসজিদের বিবাদিত অংশত পূজার অনুমতি দিয়েছিল বারাণসী জেলা আদালতে। রায়জনের বিরুদ্ধে এলাহাবাদ উচ্চ ন্যায়ালয়ের কাক চাপিব মুসলিম পক্ষ। আজি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার 55 সংখ্যক উপজা দিন। জন্মদিনের শুভেচ্ছা দিবলৈ নিশাই মুখ্যমন্ত্রীগুলির সরকারি বাসগৃহের সম্মুখত গুণমুগ্ধ তথা দলীয় কর্মকর্তার ভিড়। অজস্রজনের ভিড়ের মাজত উপজা দিনের কেক কাটিলে মুখ্যমন্ত্রী ডক্টর শর্মায়। আর আজি রংঘরের সৌন্দর্যবর্ধন প্রকল্পর ভূমি পূজন। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ভূমি পূজন করব রংঘর সৌন্দর্যবর্ধন প্রকল্পর। 140 কোটি 60 লাখ টাকায় 83 বিঘা ভূমিত হব রংঘর সৌন্দর্যবর্ধন প্রকল্প। নমস্কার, সুপ্রভাত। আপুনি চাই আছে নিউজ 18 অসম নর্থ ইস্ট। এয়া গুড মর্নিং 18। মই জয়ন্ত মাধব গোস্বামী। আৰু এটা বসন্ত গৰকিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 55 সংখ্যক উপজা দিন। মুখ্যমন্ত্ৰীগৰাকীক উপজা দিনৰ শুভেচ্ছা দিবলৈ নিশাৰ পৰাই মুখ্যমন্ত্ৰীগৰাকীৰ চৰকাৰী বাসগৃহৰ সন্মুখত পৰিলক্ষিত হ'ল ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা অজস্ৰ গুণমুগ্ধ শুভাকাংক্ষী দলীয় কৰ্মকৰ্তাৰ ব্যাপক ভিৰ। অজস্ৰজনৰ ব্যাপক ভিৰৰ মাজতে উপজা দিনৰ কেক কাটিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীৰ উপজা দিনটোৰ নিশাৰ পৰাই অজস্ৰ গুণমুগ্ধৰ মাজত পৰিলক্ষিত হ'ল সীমাহীন আনন্দৰ লহৰ। দেখিবলৈ পোৱা হ'ল সকলো স্তৰৰ শুভাকাংক্ষীৰ মাজত উৎসাহৰ ঢৌ। হাতে হাতে ফুলৰ তোৰা লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক শুভেচ্ছা জ্ঞাপন কৰিবলৈ এনেদৰে চৰকাৰী বাসভৱনৰ সন্মুখত ভিৰ লাগিল অলেখ অজস্ৰ গুণমুগ্ধ শুভাকাংক্ষীৰ। নিশাই অজস্ৰ শুভাকাংক্ষীৰ মাজত দলীয় কৰ্মকৰ্তাৰ সৈতে কেক কাটি উপজা দিন উদযাপন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কোনোবাই যদি কেক আনিছে, কোনোবাই ফুলৰ তোৰা আনিছে, আৰু এনেদৰে সকলোৱে আনন্দমৰে মুখ্যমন্ত্ৰীগৰাকীৰ 55 সংখ্যক উপজা দিন উদযাপন কৰা পৰিলক্ষিত হ'ল। নিশা চৰকাৰী বাসভৱনৰ সন্মুখত এনেদৰে হাতে হাতে গামোচা ফুলৰ তোৰা কেক লৈ অজস্ৰজনে ভিৰ কৰা পৰিলক্ষিত হ'ল। আজি সংসদত দাখিল করা হব সাধারণ বাজেট। বিত্তমন্ত্রী নির্মলা সীতারমণে আজি সংসদত দাখিল করব অন্তর্বর্তীকালীন বাজেট। এই বাজেটখনেই হয়েছে মোদী সরকারের দ্বিতীয় কার্যকালের অন্তিম বাজেট। এইবার বিত্তমন্ত্রী নির্মলা সীতারমণে একেরাহে সদনত দাখিল করব ষষ্ঠখন বাজেট। ছবার বাজেট দাখিল করার সুযোগ পাওয়া মোরারজি দেশাইর পিছত সীতারমণ দ্বিতীয়গী বিত্তমন্ত্রী। সাধারণ বাজেটত একেলগে থাকিব রেল বাজেট। সাধারণ নির্বাচনের পূর্বে দাখিল করা এই বাজেটত সরকারে আন্তঃগাঁথনির বৃহৎ ব্যয়ের কথা ঘোষণা করব পারে। ইয়ার উপরও গ্রামাঞ্চলের উপর গুরুত্ব দিয়ে কৃষক আর মহিলার বিশেষ আঁচনি ঘোষণা করারও সম্ভাবনা আছে। বিত্তীয় বাজেটক লৈ এতিয়া জল্পনা কল্পনা আরম্ভ হয়েছে। উৎকণ্ঠা ব্যাপক বৃদ্ধি পাইছে দেশবাসীর মাজত। মোদী সরকারের দ্বিতীয়ত কার্যকালের অন্তিমখন এয়া অন্তর্বর্তীকালীন বাজেট। বিত্তমন্ত্রী নির্মলা সীতারমণে আজি এই বাজেটখন দাখিল করব। ইতিমধ্যে প্রধানমন্ত্রীগুলিয়ে কালি এই বাজেট সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছিল। নারী শক্তিক প্রতিফলিত করব এই বাজেটখনে। গতি এই বাজেটখনক লৈ এতিয়া উৎকণ্ঠা বৃদ্ধি পাইছে, কারণ সম্মুখত 24ৰ সাধারণ নির্বাচন। আর গতি সাধারণ নির্বাচনের পূর্বে দাখিল করবলগীয়া এই বাজেটখন কেনেকুৱা হব, বিভিন্ন প্রতিক্রিয়া ইতিমধ্যে আরম্ভ হয়েছে রাইজর মাজত। কর হ্রাস করার দাবি জানাইছে সর্বসাধারণ রাইজে।
হাত উজাৰি নিৰ্মলা সীতাৰমণে আজি বাজেট দাখিল কৰিব। ২৪ নিৰ্বাচনৰ পূৰ্বে এই বাজেটখনে যথেষ্ট গুৰুত্ব বহন কৰিব। আমি বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম বাজেট সন্দৰ্ভত। আহিছো পৰৱৰ্তী এক বাতৰিলৈ। যোৰহাট সদৰ আৰক্ষী থানাৰ প্ৰায় ২৭ আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা। কৰ্তব্য পালনত ব্যৰ্থতাৰ বাবে শাস্তিমূলক ব্যৱস্থা। ২৭জন আৰক্ষীলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে। বুধবাৰে যোৰহাট সদৰ থানাত ভূপেন বৰাক জেৰাৰ সময়ত ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থতাৰ অভিযোগ। পুৱাৰে পৰা থানাৰ সন্মুখত ক্ষোভ প্ৰকাশ কৰি ভিৰ কৰিছিল শ শ কংগ্ৰেছ কৰ্মীয়ে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছিল যদিও ভিৰ নিয়ন্ত্ৰণত ব্যৰ্থ হৈছিল আৰক্ষী আৰু তাৰে অভিযোগত ২৭ আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কৰ্তব্য পালনত ব্যৰ্থতাৰ বাবেই এই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু যাৰ বাবে এই ২৭জন আৰক্ষীলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। গৌতম, আমি জানিব বিচাৰিম ২৭ আৰক্ষীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, কৰ্তব্য পালনত ব্যৰ্থতাৰ অভিযোগ। হয় নিশ্চয়কৈ জয়ন্ত চাওক, যোৱা ১৮ তাৰিখে ৰাহুল গান্ধীৰ নেতৃত্বত যি ভাৰত জোৰো ন্যায় যাত্ৰা যোৰহাটৰ মাজেৰে পাৰ হৈ গৈছিলে আৰু তেতিয়া যি পৰিস্থিতিৰ সৃষ্টি হৈছিলে তাৰ যেন প্ৰভাৱ বৰ্তমানো যোৰহাটত আমি দেখিবলৈ পাইছোঁ। কিয়নো ভূপেন বৰা ডাঙৰীয়া যেতিয়া যোৰহাট সদৰ থানালৈ তলব কৰা হৈছিলে কালি থানাত হাজিৰ হোৱাৰ সময়ত তেখেতৰ লগত বহু সংখ্যক কংগ্ৰেছ কৰ্মীও থানাৰ সন্মুখলৈ আহিছিল। তেওঁ থানাৰ ভিতৰলৈ প্ৰৱেশ কৰা নাছিল কিন্তু থানাৰ সন্মুখৰ যিটো পথ সেই পথত তেওঁলোকে অৱস্থান কৰি ৰৈছিল আৰু এটা সময় এনে আহিছিল যে ভূপেন বৰা ডাঙৰীয়াক থানাৰ ভিতৰত জেৰা কৰি থকা অৱস্থাত একাংশ কংগ্ৰেছ কৰ্মীয়ে চৰকাৰ বিৰোধী ধ্বনি দি পথৰ কাষত বহি পৰিছিল আৰু আৰক্ষীক প্ৰশ্ন কৰিছিল আৰু আৰক্ষীক আহ্বান জনাইছিল যে আপোনালোকে আপোনালোকৰ যিটো বেজ আছে সেইটো জনহিত জনসেৱাৰ্থৰ পৰিৱৰ্তে বিজেপি আৰু বিজেপিৰ সেৱাৰ্থে কৰি লওক। এনে এটা পৰিস্থিতিৰ কালি সৃষ্টি হৈছিল আৰু এনেদৰে বহু কংগ্ৰেছ কৰ্মীয়ে ৰাজপথত থানাৰ সন্মুখত ভিৰ কৰাৰ পাছত আৰু সেই ভিৰ নিয়ন্ত্ৰণ কৰাত যিহেতু তাত প্ৰায় অৰ্ধশতাধিক আৰক্ষী অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছিল আৰু তেওঁলোক সেই ভিৰ নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হোৱাৰ অভিযোগত ইতিমধ্যে তেওঁলোকৰ ওপৰত প্ৰায় ২৭গৰাকী আৰক্ষীৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, তেওঁলোকক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে আৰু হয়তো ইয়াতকৈও অধিক তেওঁলোকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আমি জানিবলৈ পাৰিছোঁ। অৰ্থাৎ ভূপেন বৰা ডাঙৰীয়াই কালি যোৰহাট সদৰ থানালৈ তলব কৰাৰ পিছত অহাৰ পাছত কংগ্ৰেছে যিটো হাৰত পাব্লিচিটি বিচাৰিছিলে, তেওঁলোকে প্ৰচাৰ বিচাৰিছিলে, তাতকৈ হয়তো অধিক প্ৰচাৰ তেওঁলোকে লাভ কৰিলে সমগ্ৰ অসমত। কিন্তু দুটা দিন ধৰি ১৮ জানুৱাৰী তাৰিখে যেতিয়া সমাপ্ত পৰিছিলে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা তাৰ পাছতে হয়তো এই কথা বহুলোকে পাহৰি গৈছিলে কিন্তু এই যিটো পৰ্যায় যোৰহাটত হৈ আছে ভূপেন বৰা ডাঙৰীয়া পুনৰ ১২ ফেব্ৰুৱাৰী তাৰিখে সদৰ থানালৈ মতা হৈছে। গতিকে কালি ইয়াত যিটো আমি দেখিবলৈ পালোঁ যি পৰিস্থিতিৰ সৃষ্টি হ'ল তাৰ পৰিপ্ৰেক্ষিতত প্ৰায় ২৭গৰাকীকৈ আৰক্ষীৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু অৰ্থাৎ কংগ্ৰেছৰ যি ভাৰত জোৰো ন্যায় যাত্ৰা আৰু তাৰ পৰৱৰ্তী যিসমূহ ঘটনা সেই ঘটনাৱলীয়ে কিন্তু বৰ্তমানো যোৰহাট আৰক্ষী আৰু যোৰহাট প্ৰশাসনৰ ওপৰত ব্যাপক চাপৰ সৃষ্টি কৰি ৰাখিছে। জয়ন্ত, নিশ্চয় ধন্যবাদ গৌতম, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই বিষয়টোৱে যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে। ইতিমধ্যে আপুনি আমাক বৰ্ণনা কৰিলে ইয়াৰ তাৎপৰ্য আৰু এনেদৰে ২৭গৰাকী আৰক্ষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ ইংগিত দিয়া হৈছে, কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে, শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ধন্যবাদ গৌতম। গুৱাহাটীত নিৰ্মাণ হ'ব আৰু এখন উড়ন সেতু। লাল গণেশৰ পৰা গড়ভঙালৈ নিৰ্মাণ হ'ব এই উড়ন সেতুখন। আজি এই উড়ন সেতুখনৰ শিলান্যাস কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৩ কোটি ৭৬ লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব উড়ন সেতুখন। উড়ন সেতুখনৰ দৈৰ্ঘ্য হ'ব ২.৮৪ কিলোমিটাৰ। বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামলৈ যাবলৈ সুচল হ'ব। ৰাষ্ট্ৰীয় ঘাইপথলৈ যাতায়াততো সুচল হ'ব আৰু বি বৰুৱা কৰ্কট প্ৰতিষ্ঠান হাস্পতাললৈ যোৱাৰ ক্ষেত্ৰত এই উড়ন সেতুখনে বিশেষ সহায়ক হ'ব। আজি শিলান্যাস কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কেইবাটাও কাৰ্যসূচী আছে মুখ্যমন্ত্ৰীগৰাকীৰ, তাৰ ভিতৰত প্ৰথমটো কাৰ্যসূচী জনাইছোঁ, লাল গণেশৰ পৰা গড়ভঙালৈ নিৰ্মাণ হ'বলগীয়া উড়ন সেতুখনৰ শিলান্যাস কৰিব। ৩ কোটি ৭৬ লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব এই উড়ন সেতুখন। উড়ন সেতুখনৰ দৈৰ্ঘ্য হ'ব ২.৮৪ কিলোমিটাৰ।
আৰু অৱশেষত ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক গ্ৰেপ্তাৰ। 7 ঘণ্টাৰ জেৰাৰ অন্তত সোৰেনক গ্ৰেপ্তাৰ কৰিলে ইডিয়ে। ভূমি কেলেংকাৰী আৰু হাৱালা গোচৰত হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰা হয়। ৰাজ্যপালক পদত্যাগ পত্ৰ দাখিলৰ পিছতে হেমন্ত সোৰেনক ইডিয়ে গ্ৰেপ্তাৰ কৰে। ঝাৰখণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰ দিশে এতিয়া চম্পাই সোৰেন। চেৰাইকেল্লা সমষ্টিৰ জে এম এমৰ বিধায়ক চম্পাই সোৰেন 9 বাৰকৈ চমন জাৰি কৰা হৈছিল হেমন্ত সোৰেনৰ বিৰুদ্ধে। হেমন্ত সোৰেনৰ ঘৰৰ পৰা জব্দ কৰা হৈছিল 2খন BMW বাহন আৰু নগদ 36 লাখ টকা। কোটি কোটি টকাৰ চৰকাৰী ভূমি জালিয়াতিৰে হস্তগত কৰি পিছত ঘনিষ্ঠ মহলক বিক্ৰী কৰি দিয়াৰ অভিযোগ আছে হেমন্ত সোৰেনৰ বিৰুদ্ধে। ভূমি কেলেংকাৰী গোচৰত 14 জন লোকক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে। ইয়াৰ ভিতৰত আছে 2011 বেটছৰ এজন IAS বিষয়াও। এতিয়া ঝাৰখণ্ডৰ ৰাজনীতি তোলপাৰ লগা পৰিলক্ষিত হৈছে। 24 নিৰ্বাচনৰ পূৰ্বে ঝাৰখণ্ডতো এতিয়া ধুমুহা বলা পৰিলক্ষিত হৈছে। ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰা হ'ল। 7 ঘণ্টাৰ জেৰাৰ অন্তত সোৰেনক গ্ৰেপ্তাৰ কৰিলে ইডিয়ে। ভূমি কেলেংকাৰী আৰু হাৱালা গোচৰত হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰা হ'ল। ৰাজ্যপালক পদত্যাগ পত্ৰ দাখিলৰ পাছতে এতিয়া হেমন্ত সোৰেনক ইডিয়ে গ্ৰেপ্তাৰ কৰে। ঝাৰখণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰ দিশে এতিয়া চম্পাই সোৰেন। চেৰাইকেল্লা সমষ্টিৰ জে এম এমৰ বিধায়ক চম্পাই সোৰেন। আনহাতে কল্পনা সোৰেনৰ নাম উচ্চাৰিত হৈছিল যদিও সেই প্ৰস্তাৱ খাৰিজ কৰা হৈছে আৰু কল্পনা সোৰেনৰ পৰিৱৰ্তে এতিয়া চম্পাই সোৰেন মুখ্যমন্ত্ৰী হোৱাৰ দিশে আগবাঢ়িছে। উল্লেখযোগ্য যে 9 বাৰকৈ চমন জাৰি কৰা হৈছিল হেমন্ত সোৰেনৰ বিৰুদ্ধে। হেমন্ত সোৰেনৰ ঘৰৰ পৰা শেহতীয়াকৈ অভিযান চলোৱা হৈছিল। দিল্লীৰ বাসগৃহ ৰাঁচীৰ বাসগৃহত অভিযান চলোৱা হৈছিল আৰু দিল্লীৰ বাসগৃহৰ পৰা ইডিয়ে 2খন বিলাসী BMW বাহন আৰু নগদ 36 লাখ টকাও জব্দ কৰিছে। अभी तो हिरासत में है। आपने देखा होगा कि ईडी की टीम के साथ माननीय मुख्यमंत्री जी गवर्नर के पास गए हैं। सुनने में आ रहा है कि इस्तीफा देने गए हैं। उसके बाद ही आगे की रणनीति तय होगी। तमाम हमारे विधायक साथ में हैं, मंत्रीगण साथ में हैं। हाँ, उनका अभी 5 लोगों का ही की बात हुई थी, तो शायद इस्तीफे के बाद सबको जाने के लिए दिया जाएगा। हाँ जी, देखिए ये तो पूरे देश में ही है, इस तरह की स्थिति पैदा कर दी गई है भाजपा द्वारा। और जहाँ भी जनता द्वारा चुनी हुई सरकारें हैं जो भाजपा के नहीं है, वहाँ इस तरह से सत्ता पलट देखने को मिल रहा है। लेकिन यहाँ पर हमारे पास संख्या बल है पूरी तरह से। सारे विधायक जो गठबंधन के हैं सभी साथ में हैं। सारे आज 75वां देश की आजादी का जो मना रहे हैं अमृत महोत्सव, अमृत, उसका सबसे बुरा दिन आज है जब फेडरल स्ट्रक्चर कम्प्लीट मोदी राज में खत्म हो। राजभवन के सूत्र कह रहे हैं समय नहीं दिया था, 9:50 का समय था, 5-6 आदमी का समय था, ये डिक्टेट करना चाह रहे हैं गवर्नर हाउस को। ये अगर वो कह रहे हैं तो वो तो ब्रिज पे पहले ही बैठे खड़े हुए हैं कि हम ब्रिज क्रॉस कर जाएंगे। तो ये उनसे भी तो पूछिए कि कौन सा ब्रिज क्रॉस कर रहे हैं। आप लोग क्या करेंगे चंपाई सोरेन? अभी देखिए ये सब चीजें, अभी जब तक कि मुख्यमंत्री बाहर नहीं आते हैं गवर्नर हाउस से तब तक उस पे आकलन मत कीजिए, इंतजार थोड़ा और कर लीजिए। तो गांव देहात में भी जो है वो सिविल कोर्ट का सवाल होता है, उस पे चीफ मिनिस्टर को कोई कोहेसिव करे, कोई बुली करे और इस्तीफा करने के लिए मजबूर कराए, तो ये कौन सा कानून है? भ्रष्टाचार मिटाना है अपना अपना छोड़ के। भाजपा का भ्रष्टाचार जो है वो भ्रष्टाचार नहीं है, यही न है उनका। तो इसलिए भाजपा के नियत और नीति पे बहस सब देश नहीं कर सकता है जिसने पूरे देश के संघीय ढांचा को खत्म कर दिया। यहाँ के हमारे आदिवासी, यहाँ विश्वम गुरु शिबू सोरेन, इस राज्य के निर्माता जो विश्वम गुरु शिबू सोरेन, उनके उनका खून, उनका बेटा आज इस राज्य का नेतृत्व कर रहा था और ये बर्दाश्त नहीं हुआ केंद्र में बैठी सरकार को, और आज साजिश के तहत उन्हें गिरफ्तार किया गया है। लेकिन इससे झारखंड के लोग घबराने वाले नहीं और इसका मुंहतोड़ जवाब देंगे। चाहे হেমন্ত সোৰেনক গ্ৰেপ্তাৰৰ পিছতে এতিয়া গৰম ঝাৰখণ্ডৰ ৰাজনীতি। ঝাৰখণ্ডৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰ দিশে চম্পাই সোৰেন। চম্পাই সোৰেন চেৰাইকুল্লা সমষ্টিৰ জে এম এমৰ বিধায়ক। চম্পাই সোৰেনক জে এম এমৰ বিধায়িনী দলৰ নেতা নিৰ্বাচিত কৰা হৈছে। চম্পাই সোৰেনৰ সমৰ্থনত 47 গৰাকী বিধায়ক থকাৰ দাবী। বৰ্তমান চম্পাই সোৰেনৰ লগত আছে 43 গৰাকী বিধায়ক। চম্পাই সোৰেন ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী হোৱাৰ দিশে আগবাঢ়িছে। 2005 চনত বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল চম্পাই সোৰেন। চম্পাই সোৰেন
চকাই কেল্লা সমষ্টিৰ বিধায়ক। তেওঁ চম্পাই সুৰেণ এজন কৃষকৰ পুত্ৰ, ঝাৰখণ্ডৰ টাইগাৰ হিচাপে পৰিচিত চম্পাই সুৰেণ। হেমন্ত সুৰেণৰ পিতৃ শিবু সুৰেণৰ ঘনিষ্ঠ আছিল চম্পাই সুৰেণ। 2009ৰ পৰা 2014 চনলৈ কেবিনেট মন্ত্ৰীও আছিল সুৰেণ। 2019ৰ পৰা 2024লৈ পৰিবহণ অনুসূচিত জাতি বিভিন্ন কেইটা দপ্তৰত তেওঁ দায়িত্ব গ্ৰহণ কৰিছিল। ইতিমধ্যে ৰাজ্যপালক সাক্ষাৎ কৰিছে চম্পাই সুৰেণে। চম্পাই সুৰেণৰ পক্ষত 43গৰাকী বিধায়কৰ সমৰ্থন থকাৰ কথাও দাবী কৰা হৈছে। विधायक दल के नेता के रूप में चंपाई सोरेन को हम लोगों ने चुन लिया है। महामहिम राज्यपाल महोदय से निवेदन करने आए हैं कि उनको ओथ कराएं। देखिए, हमारे मुख्यमंत्री आदरणीय हेमंत सोरेन जी को जिस तरह से लगातार एक किया जा रहा था, आज उन्होंने तय किया है कि वो इस्तीफा दे रहे हैं और हमने अपना लीडर आदरणीय चंपाई सोरेन जी को चुन लिया है और उसका दावा हम लोग प्रस्तुत करेंगे। सारे विधायक हमारे साथ हैं। विधायकों को अंदर पहले जाने दिया गया, फिर बाहर किया गया। अब ये देखते हैं कि राज्यपाल महोदय अगर बुलाएंगे तो हम लोग सारे विधायकों के साथ परेड कर पाएंगे। बाहर में आए हॉस्पिटल में वो लोग आ रहा है, इसलिए गठबंधन की ओर से सरकार बनाने का दावा पेश किया गया। आज जो है हेमंत जी ने अपने पद से इस्तीफा दिए हैं और हम लोगों ने जो है महामहिम राज्यपाल महोदय को अपना दावा पेश किए हैं। हम लोगों ने 43 MLA का समर्थन के साथ आज हम लोग गए थे, उसमें हमारा झारखंड कांग्रेस पार्टी से लेकर झारखंड मुक्ति मोर्चा आज भी ले सारे लोग हम लोग मिलकर गए थे और हमारे पास 47 जो है MLA हमारा साथ आज है, उसमें 43 और एक हमारे स्पीकर साहब, उसका भी समर्थन आप लोग जानते होंगे पार्टी से, जी हेमंत इस्तीफा दिए हैं और हम लोग ने लेकर नई सरकार बनाने के लिए दावा पेश किया। चंपाई सोरेन जी माननीय मुख्यमंत्री रहेंगे। आलमगीर जी, जी समय मिला है, समय नहीं दिया है, उन्होंने बोला कि हम देखेंगे आपको समय देंगे। आज कहीं समय मांगा था आप लोगों ने शपथ ग्रहण के लिए? नहीं, शपथ ग्रहण के लिए कोई समय नहीं मांगे थे, हम लोग सिर्फ इतना ही बोले थे कि हमारा दावा सही है और हम लोग को बुलाया जाए। हम लोग आपको कहाँ भी बोले, हम लोग आज भी मेरे साथ जो है 43 विधायक है, वो लोग भी चाहते हैं कि हम लोग वहाँ पर परेड करें, लेकिन उन्होंने मना किया है क्योंकि नहीं आप लोग दावा पेश किए, उन्होंने इस्तीफा दे दिया, अपना चले गए। बहुमत के साथ हम लोगों ने, पूरे संख्या बल के साथ हम लोगों ने अपने हस्ताक्षर के साथ राजभवन को अवगत कराने का काम किया है और हम लोगों ने अपना नेता चुन लिया। अब ये आप वहां से पता लेकर करें, जो गवर्नर साहब के यहां से ये बात आपको जानकारी मिली। अरे हम लोगों ने नेता चुन लिया, इसका मतलब क्या होता है? नेता चुन लिया तो हमारे माननीय मुख्यमंत्री चंपाई सोरेन जी होंगे, हम लोगों ने अपना नेता चुन लिया। যোৰহাটৰ বৰহুজত পুলিবৰ আৰক্ষীৰ গুলীচালনা, দুৰ্ধৰ্ষ ডকাইতলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী, দুৰ্ধৰ্ষ ডকাইত পৰশুৰাম দাসলৈ গুলী আৰক্ষীৰ। আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা চলাইছিল ডকাইত পৰশুৰামে। ডকাইতৰ আক্ৰমণত আহত হয় এজন আৰক্ষী। পৰশুৰামৰ দাৰ ঘাপত আহত লেঞ্চ নায়ক ত্ৰিদীপ দাস সম্প্ৰতি আৰক্ষীৰ জিম্মাত। দুৰ্ধৰ্ষ ডকাইত পৰশুৰাম, ধৃত পৰশুৰাম দাসৰ বিৰুদ্ধে আছে বহু অভিযোগ। পূৰ্বে দুটাকৈ গোচৰত অভিযুক্ত আছিল পৰশুৰাম। পৰশুৰামৰ বিৰুদ্ধে ৰুজু হৈছিল জামিনবিহীন গ্ৰেপ্তাৰী পৰোৱানা। 24 জানুৱাৰীত ৰন্ধন গেছ চিলিণ্ডাৰ যোগান ধৰা বাহনৰ চালকৰ পৰা লুটিছিল ধন। চোকা অস্ত্ৰ দেখুৱাই পৰশুৰামে লুটিছিল 18,000 টকা। পৰশুৰামক গ্ৰেপ্তাৰ কৰি আৰক্ষীৰ বৰ্তমান তদন্ত অব্যাহত। যোৰহাটৰ বৰহুজত শূন্যলৈ গুলী ফুটাই আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হ'ল এটা দুৰ্ধৰ্ষ ডকাইতক। দুৰ্ধৰ্ষ ডকাইত পৰশুৰাম ওৰফে শ্ৰীমন্ত দাসলৈ গুলী চলালে আৰক্ষীয়ে। আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা চলাইছিল ডকাইটোৱে। তেনে সময়তে শূন্যলৈ গুলীচালনা কৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। এই সময়ছোৱাত আৰক্ষীক আক্ৰমণ কৰিছিল এই দুৰ্ধৰ্ষ ডকাইটোৱে। পৰশুৰামৰ দাৰ ঘাপত আহত হয় লেঞ্চ নায়ক ত্ৰিদীপ দাস সম্প্ৰতি আৰক্ষীৰ জিম্মাত আছে দুৰ্ধৰ্ষ ডকাইত পৰশুৰাম। ধৃত পৰশুৰাম দাসৰ বিৰুদ্ধে আছে বহু অভিযোগ। পূৰ্বে দুটাকৈ গোচৰতো অভিযুক্ত পৰশুৰাম। পৰশুৰামৰ বিৰুদ্ধে ৰুজু হৈছিল জামিনবিহীন গ্ৰেপ্তাৰী পৰোৱানা।
চৌব্বিশ জানুয়ারীত রন্ধন গ্যাস সিলিন্ডার যোগান ধরা বাহনের চালকর পরা লুটিছিল ধন, চোকা অস্ত্র দেখুয় পরশুরামে লুটিছিল 18,000 টাকা। পরশুরামক গ্রেপ্তার করে বর্তমান তদন্ত অব্যাহত রাখিছে পুলিবর আরক্ষী। যাতে মানে বেয়া কাম করে বলে পুলিশ ঘর আইসিল, যাতে গুলি করে দিলে কিহর কারণে গুলি করবে, আমি তো আপনার লোয়াটো যদি বেয়া কাম করেছে যাতে ধরে যাক, আর গাড়িলে দলি মারি দিলে গুলি ফাইন করে লোয়াটোক। মই কৈছিলোঁ আপোনাৰ বেয়া কাম কৰিছে আপোনালোকে ধৰি লৈ গৈ যাব, দোষী দণ্ড কৰিব যদি বেয়া কাম কৰিছে। পুলিচে গুলি ফাইন কৰি দলি মাৰিছে গাড়ীলে। ল'ৰাটোৰ নাম কি আছিলে? সীমন্ত দাস, পৰশুৰাম পৰশুৰাম বুলি মাতে, স্কুলৰ নাম সীমন্ত দাস। সৰু সুৰা কিবা কৰে, কি কৰে তেখেতে? এই যেনে এইটো হাঁহ পাৰ ছাগলী সেইবোৰ লৈ আহে, মানে লৈ আহে। অঁ, আৰু তাৰ লগতো বহুত মানুহ থাকে, ইটো সিটো কৰি পুলিচে তাৰ নামটো এনেই কয়। পুলিচে আগৰ পৰা বিচাৰি আহিছিলে তাক, আগত এবাৰ সি বেয়া কাম কৰিছিলে না, আকৌ নহয় কৈ পেলাই থানাৰ পৰা গুচি আহিলে। ইটা তাৰ নামটোহে কয়, সি কৈছে সি কৈছে সি কৈছে, সি বেয়া কামটো নকয়। গুৱাহাটীৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ আৰু দুই প্ৰশাসনিক বিষয়াক। নগাঁৱৰ ADC লক্ষ্যজ্যোতি দাসক গ্ৰেপ্তাৰ কৰা হৈছে, স্বাস্থ্য শিক্ষা বিভাগৰ উপসচিব লক্ষ্যজ্যোতি দুৱৰীকো গ্ৰেপ্তাৰ কৰা হৈছে। দিনজোৰা জেৰাৰ অন্তত দুই প্ৰশাসনিক বিষয়াক গ্ৰেপ্তাৰ। জালিয়াতিৰে ভূমিৰ নাম জাৰি কৰাৰ অভিযোগত গ্ৰেপ্তাৰ। দিছপুৰ চক্ৰ কাৰ্যালয়ৰ চক্ৰ বিষয়া আছিল দুয়োগৰাকী। ভূমিৰ নথি কেলেংকাৰীটো অভিযুক্ত দুই বিষয়া। 2019-20 বৰ্ষত দিছপুৰ চক্ৰ বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল লক্ষ্যজ্যোতি দাসে, তাৰ পূৰ্বে দিছপুৰৰ চক্ৰ বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল লক্ষ্যজিৎ দুৱৰীয়াই। এইবাৰ প্ৰশাসনিক বিষয়াক জালত পেলোৱা হ'ল। ভূমি কেলেংকাৰীত এনেদৰে এটা বৃহৎ চৰকাৰী নেক্সাছ জড়িত হৈ আছিল। আনৰ নামৰ ভূমি আনৰ নামত জালিয়াতিৰে বিক্ৰী কৰি এনেদৰেই এই চক্ৰটোৱে গুৱাহাটী মহানগৰীত সন্ত্ৰাস চলাইছিল। এই পৰ্যন্ত প্ৰায় অৰ্ধশতাধিক অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। এইবাৰ নগাঁৱৰ ADC লক্ষ্যজ্যোতি দাসক গ্ৰেপ্তাৰ কৰা হৈছে, স্বাস্থ্য শিক্ষা বিভাগৰ উপসচিব লক্ষ্যজিৎ দুৱৰীয়াকো গ্ৰেপ্তাৰ কৰা হৈছে। দিনজোৰা জেৰাৰ অন্তত দুই প্ৰশাসনিক বিষয়াক গ্ৰেপ্তাৰ। জালিয়াতিৰে ভূমিৰ নাম জাৰি কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে। দিছপুৰ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ চক্ৰ বিষয়া আছিল দুয়োগৰাকী। ভূমিৰ নথি কেলেংকাৰীটো অভিযুক্ত দুয়োজন বিষয়া। 2019-20 বৰ্ষত দিছপুৰৰ চক্ৰ বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল লক্ষ্যজ্যোতি দাসে, আৰু তাৰ পূৰ্বে দিছপুৰৰ চক্ৰ বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল লক্ষ্যজিৎ দুৱৰীয়াই। এটা বৃহৎ নেক্সাছ এনেদৰে জড়িত হৈ আছিল। নিহাৰণ থাউছেনৰ কথা আমি ইতিমধ্যে জনাইছোঁ। উপপঞ্জীয়ক আয়ুক্ত কাৰ্যালয়ৰ উপপঞ্জীয়ক নিহাৰণ থাউছেনক কালি পুনৰ 7টা গোচৰত গ্ৰেপ্তাৰ কৰা হৈছিল, আৰু তাৰ পিছতে পুনৰ 2জন প্ৰশাসনিক বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে। এই পৰ্যন্ত এই চক্ৰটোৰ সৈতে জড়িত সহায় কনিষ্ঠ সহায়কৰ পৰা আৰম্ভ কৰি অধিবক্তালৈ, মাটিৰ দালাললৈ, প্ৰশাসনিক বিষয়ালৈ প্ৰায় 80%-ৰ অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। আজি বহু প্ৰত্যাশিত ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্পৰ ভূমিপূজন। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৰিব ভূমিপূজন। এই উপলক্ষে ৰংঘৰৰ গাতে লাগি থকা ৰূপহী পথাৰত চলোৱা হৈছে ব্যাপক প্ৰস্তুতি। ভূমিপূজনৰ পিছতে এখন বিশাল জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। মুখ্যমন্ত্ৰীৰ উপৰিও উপস্থিত থাকিব অসম চৰকাৰৰ কেইবাগৰাকীও কেবিনেট মন্ত্ৰী। উল্লেখযোগ্য যে 149 কোটি টকা ব্যয় সাপেক্ষে প্ৰায় 80 বিঘা ভূমিত ৰূপায়ণ কৰা হ'ব ৰংঘৰ সৌন্দৰ্যবৰ্ধন প্ৰকল্প। এই প্ৰকল্পত থাকিব 3000জন দৰ্শক, একেলগে বহিব পৰা MP থিয়েটাৰ, এখন অত্যাধুনিক ৰংগমঞ্চ, লাইট এণ্ড শ্ব'ৰ ব্যৱস্থা থাকিব, নিতৌ উন্নতমানৰ তথ্যচিত্ৰ প্ৰদৰ্শনৰো ব্যৱস্থা থাকিব। প্ৰকল্পত থলুৱা জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি প্ৰদৰ্শনৰো ব্যৱস্থা থাকিব। থাকিব বস্ত্ৰশিল্পৰ সংগ্ৰহালয়, বিভিন্ন থলুৱা জাতি জনগোষ্ঠীয় খাদ্য সম্ভাৰৰ ষ্টল, থাকিব 30-35টা কোঠাযুক্ত অতিথিশালা, ক্লক টাৱাৰ ইত্যাদি বিভিন্ন সৌন্দৰ্যবৰ্ধনৰ সামগ্ৰী। ইয়াৰ উপৰিও স্বৰ্গদেউসকলৰ বিষয়ে বৰ্ণনা, ছবি, প্ৰতিমূৰ্তি আদিৰো ব্যৱস্থা কৰিব পৰৱৰ্তী পৰ্যায়ত। গুড মৰ্ণিং 18ত আমি খবৰৰ ধাৰ অব্যাহত ৰাখিম। লৈছোঁ এটা বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।
সমান্তরাল আমি আপনার জানাইছো গুয়াহাটীত নির্মাণ হব আর এখন উড়ন সেতু নগর অঞ্চল নহয় জনজীবন মিশনের কাম কেবল গ্রামাঞ্চলতে হব জলজীবন মিশনের কাম ক্যাবিনেটে আসাম ট্যুরিজম ডেভেলপমেন্ট এন্ড রেজিস্ট্রেশন বিল 2024 এই আইনখন বা এই বিলখনক আজির ক্যাবিনেটে অ্যাপ্রুভেল দিছে আর ক্যাবিনেটর অ্যাপ্রুভেলর পিছত এইবার আগন্তুক যে অধিবেশন হব অহা পাঁচ তারিখের পর যে অধিবেশন হব এই অধিবেশনত এই বিলখন আহিব অসম সরকারে যেতিয়া জল জীবন মিশনের কাম করে আসলে তেতিয়া জল জীবন মিশনের বহু অঞ্চল এনেকুৱা আছিল যে যিবিলাক অঞ্চল আগতে রুরেল আছিল পিছত আরবানলৈ আহি গল জল জীবন মিশন সাধারণতে গ্রাম্য অঞ্চলত রুরেল অঞ্চলত আমি জল জীবন মিশনের স্কিম করো আর আরবানত স্কিম সমূহ মিউনিসিপালিটি আরবান বোর্ড অথবা আমার যে আরবান বোর্ড আছে তেওঁলোকে করে আরবান ওয়াটার সাপ্লাই বোর্ডে করে এনেকুৱা যত যত স্কিম হয়েছে এই গোটেইখিনি ভবিষ্যতের দিনত অপারেশন এন্ড মেইনটেনেন্স খিনি সুন্দরভাবে করবর কারণে 100% আরবানত পড়া স্কিম খিনি আমি আরবান মিউনিসিপাল বা আরবান ওয়াটার সাপ্লাই বোর্ডলৈকে হ্যান্ডওভার করে তেখেত সকলে সুন্দরভাবে এইখিনি চলাব আমার অসম সরকারে লাল গণেশর পড়া গুৱাহাটী গড়বান্ধা ৰোডলৈকে এখন উৰণীয়া হেতু 376.11 376.11 টকা বয়েৰে নির্মাণ কৰিবলগীয়া এই উৰণীয়া হেতুৰ এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল দিয়া হয় আৰু আপোনালোকক জনাবলৈ পাই সুখী যে অহাকালি ৰাতিপুৱা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই উৰণীয়া হেতুৰ শিলান্যাস কৰিব বা কাম আৰম্ভ কৰিব এক গুরুত্বপূর্ণ খবর পুনের নিষিদ্ধ হব পারে ঐতিহাসিক মহ যুঁজ মহ আর বুলবুলি যুঁজ নিষিদ্ধকরণক আবেদন গুয়াহাটী উচ্চ ন্যায়ালয়ত আবেদন পেটা ইন্ডিয়ার আবেদন গ্রহণ গুয়াহাটী উচ্চ ন্যায়ালয়ের বৃহস্পতিবারে আদালতত অনুষ্ঠিত হব শুনানি চলিত বর্ষতে মহ আর বুলবুলি যুঁজের আঁতরিছিল নিষেধাজ্ঞা সরকারের অনুমতিত অনুষ্ঠিত হয়েছিল মহ আর বুলবুলি যুঁজ বিহুর পূর্বেই যুঁজের বিরুদ্ধে মুখ্যমন্ত্রীক পত্র প্রেরণ করেছিল পেটা ইন্ডিয়ায় এই সন্দৰ্ভত আজি চূড়ান্ত ৰায় প্ৰদান কৰাৰ সম্ভাৱনা আছে গুৱাহাটী উচ্চ ন্যায়ালয় পুনৰ নিষিদ্ধ হ'ব পাৰে ঐতিহাসিক মহ যুঁজ কেবিনেটৰ সিদ্ধান্ত মৰ্মে এইবাৰ মাঘৰ বিহুত অনুষ্ঠিত কৰা হৈছিল মহ যুঁজ আৰু হাজোৰ বুলবুলি চৰাইৰ যুঁজ আৰু এই মহ আৰু বুলবুলি যুঁজ নিষিদ্ধকৰণক লৈ আবেদন জনাইছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পেটা ইণ্ডিয়াই আদালতের রায়ের পাছতে আজি পুয়াই জ্ঞানব্যাপী চৌহদত পূজা অর্চনা জ্ঞানব্যাপী চৌহদত ব্যাস কা তেহখানাত পূজার অনুমতি দিছিল বারাণসী জেলা আদালতে আদালতের অনুমতির পিছতে আজি পুয়া হিন্দু পক্ষের পুরোহিতে পূজা অর্চনা আরম্ভ করেছে ইপিনে জ্ঞানব্যাপী চৌহদত বৃদ্ধি করা হয়েছে নিরাপত্তা ব্যবস্থা অবশ্যই দর্শকর এতিয়াও মুকলি করা হওয়া নাই জ্ঞানব্যাপী চৌহদ রায়দানের বিরুদ্ধে এলাহাবাদ উচ্চ ন্যায়ালয়ের কাষ চাপিব মুসলিম পক্ষ 7 দিনের ভিতর পূজা অর্চনা করব অনুমতি প্রদান করা হয়েছিল আর সেই মর্মে প্রশাসনে প্রস্তুতি চলাই আছে তার মাজতে আজি পুয়ারপরাই জ্ঞানব্যাপী চৌহদত আরম্ভ হয়েছে পূজা অর্চনা জ্ঞানব্যাপী চৌহদর ব্যাস কা তেহখানাত পূজার অনুমতি দিছিল বারাণসী জেলা আদালতে আদালতের সেই ঐতিহাসিক রায়ের পাছতে উৎফুল্লিত হয়ে পড়ছিল সকল আর তারপর এয়া পুয়ার পরিবেশ আমি দেখাইছো জ্ঞানব্যাপীর যে বিবদমান অঞ্চল যে বিবদমান স্থান আছে এই স্থানত পূজা অর্চনা আরম্ভ করেছে হিন্দু পক্ষের পুরোহিতে জ্ঞানব্যাপী মে তো অভি দোহি তক খানে খুলে অভি তো অর্থ বাকি হ্যাঁ পহলে ভি পূজা লোক কর রহে থে হিন্দু বীচ কে কালখণ্ড মে কেসা আয়া কি ইস পে রোক লগি হ্যাঁ और जो दिया है कोर्ट ने वो कोई नई चीज़ नहीं दी है लोगों ने कहा कि गिरिराज जी राम मंदिर हो गया उसके बाद क्या हम कि राम मंदिर हो गया प्रभु श्री राम के प्राण प्रतिष्ठा नरेंद्र मोदी मैं तो उनको अब स्वामी कहता हूँ कि वो एक ऐसा संत जो 11 दिन का यम कानून को मानते हुए जमीन पर सोते हुए राम की प्राण प्रतिष्ठा कर दी और पूरे विश्व में अब राम अयोध्या तो केवल झांकी है
आगे राम की लीला बाकी है। आज ज्ञान व्यापी परिसर में स्थित व्यास तहखाने में जो हमने पूजा की मांग की थी, हमारी प्रार्थना पत्र को माननीय न्यायालय ने अलाउ कर दिया है और वहां पे पूजा का आदेश पारित कर दिया है। जो ऑपरेटिव पोर्शन है कोर्ट के ऑर्डर का, वो मैं पढ़ के आपको सुना रहा हूँ। जिला मैजिस्ट्रेट वाराणसी रिसीवर को निर्देशित किया जाता है कि वह सेटलमेंट प्लॉट नंबर 9130 थाना चौक जिला वाराणसी में स्थित भवन के दक्षिण की तरफ स्थित तहखाने में जो वादप्रस्त संपत्ति है, वादी तथा काशी विश्वनाथ ट्रस्ट बोर्ड के द्वारा निषिद्र पुजारी से पूजा राग भोग। ये जो विश्वनाथ मंदिर प्रांगण के सामने आप समक्ष खड़े हैं, बहुत ही हर्ष की बात है कि कल से जो है माननीय जिला और जो है बढ़िया से मंगला गौरी का दर्शन पूजन का कार्यक्रम शुरू हो रहा है। कल रात में अब दिव्य विधिवत पूजा हुई, उसके बाद से जो है अब उसके आगे की रूपरेखा तैयार हो रही है। अभी तो वहाँ लोगों को जाने नहीं दिया जा रहा है, लेकिन धीरे धीरे लोग जाएंगे। जी जी, आने वाले निकट भविष्य में निश्चित ही रूप से हम लोग वहाँ पूजन पाठ करने जाएंगे। अभी रात में थोड़ी पूजा हुई थी, वहाँ से जैसे माननीय कोर्ट के आदेश के हिसाब से वहाँ कार्यक्रम चला है, पर आम जनता के लिए अभी चालू नहीं। अभी जब वहाँ आम जनता के लिए जब वहाँ पे पुलिस व्यवस्था प्रशासन की जब सुगमता होगी तब जाएंगे लोग वहाँ। উপজা দিনৰ উলগ আৰু এটা বসন্ত গৰকিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ 55 সংখ্যক উপজা দিন। মুখ্যমন্ত্ৰীগৰাকীক উপজা দিনৰ শুভেচ্ছা জনাবলৈ নিশাৰ পৰাই মুখ্যমন্ত্ৰীগৰাকীৰ চৰকাৰী বাসগৃহৰ সন্মুখত পৰিলক্ষিত হ'ল ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা অজস্ৰ গুণমুগ্ধ শুভাকাংক্ষী দলীয় কৰ্মকৰ্তাৰ ব্যাপক ভিৰ। অজস্ৰজনৰ ব্যাপক ভিৰৰ মাজতে উপজা দিনৰ কেক কাটিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীৰ উপজা দিনটোত নিশাৰ পৰাই অজস্ৰ গুণমুগ্ধৰ মাজত পৰিলক্ষিত হ'ল সীমাহীন আনন্দৰ লহৰ, দেখিবলৈ পোৱা হ'ল সকলো স্তৰৰ শুভাকাংক্ষীৰ মাজত উৎসাহৰ ঢৌ। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ যাচিছোঁ উপজা দিনৰ। এয়া মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে মুখ্যমন্ত্ৰীৰ এটা প্ৰতিমূৰ্তি উপহাৰ দি জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।